আপোনালোকে ওপৰৰ স্ক্ৰীনত যিটো হাৰ্বিচাইড দেখিবলৈ পাইছে ইয়াৰ নাম হৈছে কাল আৰু ই হৈছে ধান খেতিৰ মাজত গজা অলগতিয়াল বন ধ্বংস কৰি পেলোৱা এবিধ হাৰ্বিচাইড। বন্ধুসকল, এই হাৰ্বিচাইডটো আমি ভুই ৰোৱাৰ 35 দিনৰ পৰা 60 দিনৰ ভিতৰত ব্যৱহাৰ কৰিব লাগে। এতিয়া বন্ধুসকল, আপোনালোকে চংগী হাৰ্বিচাইডটোৰ বিষয়ে শুনিছে বা মোৰ চেনেলটোতো কেইবাটাও ভিডিঅ' আপলোড দিয়া আছে, আপোনালোকে চাইছে। এতিয়া বন্ধুসকল, চংগী হাৰ্বিচাইডটো হৈছে ভুই ৰোৱাৰ আপোনাৰ 15 দিনৰ পৰা 35 দিন বা 40 দিনৰ ভিতৰত আমি চংগী হাৰ্বিচাইডটো ব্যৱহাৰ কৰিব পাৰোঁ। ভুইৰ বয়স 40 দিনৰ ওপৰত থাকিলে যদিহে তাত বহুতো গুণ গজিছে, আপুনি উঘলি বা কাটি শেষ কৰিব পৰা নাই, সেই গুণবিলাক ডাঙৰ হৈছে, ডাঠ হৈছে, পুৰঠ হৈ গৈছে, আপুনি মাৰি পেলাব লাগে, তেতিয়াহ'লে আপুনি এই কাল নামৰ হাৰ্বিচাইডটো ব্যৱহাৰ কৰিব। এতিয়া বন্ধুসকল, কাল হাৰ্বিচাইডত যিটো কেমিকেল আছে 2,4-D ছডিয়াম 2,4-D ছডিয়াম চল্ট 80% WP, এইটো হৈছে পাউডাৰৰ ৰূপত আপুনি সাৰৰ সৈতে মিহল কৰি আপুনি ছটিয়াব পাৰিব। এতিয়া বন্ধুসকল, আপোনালোকে এবিঘাৰ বাবে আপোনালোকক এই কাল হাৰ্বিচাইডটো 100 গ্ৰামৰ 2টা পেকেটৰ প্ৰয়োজন হ'ব। আপোনালোকে বীজৰ দোকানত 100 গ্ৰামৰ পেকেট পাব, 500 গ্ৰামৰ পেকেট পাব। 500 গ্ৰামৰ এটা পেকেটেৰে আপোনালোকে 2 বিঘা মাটিত আপোনালোকে সাৰৰ সৈতে মিহল কৰি আপোনালোকে ছটিয়াব পাৰিব। আপোনালোকে মনত ৰাখিব, অলপ পানী থাকিব লাগিব, মাটিৰ ৰস থাকিব লাগিব, তেতিয়াহে আপোনালোকে ইয়াৰ পৰা ভাল ৰিজাল্ট আপোনালোকে লাভ কৰিব পাৰিব। এতিয়া বন্ধুসকল, আপোনালোকে আৰু এটা কথা মনত ৰাখিব, 40 দিনৰ ওপৰত যিবিলাক ভুই আছে, যিবিলাক আপোনালোকৰ ধান খেতি আছে, তাত যদি গুণ গজিছে, আপোনালোকে তাত চংগী হাৰ্বিচাইডটো ব্যৱহাৰ কৰিলে একো লাভ নহয়, আপোনালোকে একো ৰিজাল্ট লাভ নহয়। চংগী হাৰ্বিচাইডটো আমি 40 দিনৰ ভিতৰত তাক ব্যৱহাৰ কৰিব লাগে আৰু 40 দিনৰ ওপৰত এই কাল হাৰ্বিচাইডটো আমি ব্যৱহাৰ কৰিব পাৰিম। এতিয়া বন্ধুসকল, আপোনালোকৰ ধানৰ একো ক্ষতি নকৰে, মাত্ৰ আপোনালোকৰ যি বুন গজিছে সেই বুনটো ই খুব কম দিনৰ ভিতৰত বুনটো মাৰি পেলাব। এতিয়া বন্ধুসকল, আৰু এটা কথা মই আপোনালোকক ক'ব বিচাৰোঁ। এতিয়া বন্ধুসকল, আপোনালোকে যি সাৰ প্ৰয়োগ কৰে ধান খেতিত, সেই সাৰৰ কিছু শতাংশ আমাৰ এই বুনবিলাকে টানি লয়, যাৰ বাবে পিছলৈকে ক'ৰবাত নহয় ক'ৰবাত ধান খেতিৰ উৎপাদনৰ পৰা আমি লোকচানৰ সন্মুখীন হ'বলগীয়া হয়। সেইবাবে আমি যদি সেই ভুই ৰোৱাতে বোকাত 80 টকা বা 70 টকা খৰচ কৰি 100 গ্ৰাম পেটিলাক্লোৰ মেডিচিন দিলোহেঁতেন, তেতিয়াহ'লে আমাৰ আজি ইমানখিনি কষ্ট নহ'লহেঁতেন। এতিয়া বন্ধুসকল, আপোনালোকে এইবাৰ যি হ'ল আপোনালোকে অহাবাৰৰ পৰা খেতি কৰাওঁতে, ধান খেতি কৰাওঁতে 100 গ্ৰামকৈ বোকাত পেটিলাক্লোৰ দিব, তেতিয়া আপোনালোকে এই বুনৰ সমস্যাটোৰ পৰা আপোনালোকে বাচিব পাৰিব, আপোনাৰ ধান খেতিটোৰো ভাল হ'ব। তো এতিয়া বন্ধুসকল, এই প্ৰডাক্টটো আপুনি আপোনাৰ ওচৰতে থকা বীজৰ দোকানতে লাভ কৰিব। তাৰ উপৰিও এতিয়া বন্ধুসকল, আৰু এটা কথা মই ক'ব বিচাৰোঁ, আপোনালোকে কোম্পানী ৱাইজে ইয়াৰ নামটো বেলেগো পাব পাৰে, কিন্তু ইয়াত যিটো কেমিকেলটো চাই ল'ব, 2,4-D ছডিয়াম চল্ট 80%, এই কেমিকেলটো থাকিব লাগিব। এতিয়া বন্ধুসকল, আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই নিশ্চয় উপকৃত হ'ব পাৰিলে। যদি সেই ভিডিঅ'টো ভাল লাগিল, তেতিয়াহ'লে প্লিজ এটা ভিডিঅ'টো লাইক কৰিব, কাৰণ আপোনাৰ এটা লাইকে ভিডিঅ' বনাবলৈ মনত আৰু উৎসাহ যোগায়। তো আশা কৰোঁ এতিয়া বন্ধুসকল, আপোনালোক সকলো ভালে আছে। তো চেনেলটোত যদিহে নতুনকৈ আহিছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। ধন্যবাদ। জয় অসম, জয় খেতিয়ক।